হিসাবে হয়, কিন্তু আজিকালি এনেকুৱা হৈ গ'ল, গণশক্তিৰ মানুহবিলাকৰ অৰ্থ নোহোৱা নিচিনা হৈ গ'ল। কেন্দ্ৰীয় সমিতিৰ সভাপতিয়ে গৈ বিজেপিত সোমাই এতিয়া শিক্ষামন্ত্ৰী হৈ আছে, লগতে বিধায়ক কেইজনক আমি জিকাইছিলোঁ তেখেতে গৈ পেলাই বিধায়কৰ বিজেপিৰ বিধায়ক হৈ আছে। গতিকে প্ৰতিষ্ঠাপক হিচাপে আমি যিটো লৈ পেলাই কৰিছিলোঁ সেইটো আজিকালি অৰ্থ নোহোৱা হৈ গৈছে, মানে নমনা হৈ গৈছে। আৰু আমাক এই জোনাইবাসী ৰাইজক বিপথে পৰিচালনা কৰা বুলি আমি গণ্য কৰিছোঁ। গণশক্তিৰ নাম লৈ বিজেপিৰ কাম কৰাত আমাৰ জোনাইবাসী ৰাইজে অসন্তুষ্ট, সেয়ে নতুনকৈ মঞ্চ এটা গঠন কৰা ইচ্ছা কৰিছে, সেয়ে গঠন কৰিছে। আমি ৰাইজে য'ত আছে তাতে আছোঁ, স্থানীয় ৰাইজে য'ত আছে যিটো কৰিব বিচাৰিছে আমি তাতে আছোঁ। আৰু সেইটোকে আমি আপোনাৰ মতে যিটো পৰিস্থিতিত এতিয়া গণশক্তি আছে এদিন নিহেত হৈ যাব নেকি? দল এটা জন্ম লোৱাৰ পৰা শেষ হৈ যাব বুলি কোৱাটোতো সম্ভৱ নহয়, কিন্তু কষ্টটো তেনেকুৱাই আছে, ৰাস্তাটো তেনেকুৱাই আছে। নকৈ জন্ম হোৱা জনজাগৰণ মঞ্চত আপুনি ইতিমধ্যে ইয়াত আনুষ্ঠানিকভাৱে আপুনি সদস্যভুক্তি হৈছে নেকি? মোক এতিয়া এডভাইজাৰ হিচাপে বা উপদেষ্টা হিচাপে, মুখ্য উপদেষ্টা হিচাপে মোক তেওঁলোকে প্ৰস্তাৱ কৰিছে, আৰু মই সকলোৱে আৰু সমাজে যি কয়, মোৰ দলৰ সতীৰ্থসকলে যি কয়, মই তাতে আছোঁ। কাৰণ মই এতিয়া বয়সৰ কোবত বা স্বাস্থ্যজনিত কাৰণত মই বিশেষ যেনেকৈ সভাপতি হৈ আছিলোঁ গণশক্তিত, ইয়াত নাই কৰা মানে মোৰ স্বাস্থ্যজনিত কাৰণত, নহ'লে মই সভাপতিৰ দায়িত্বতেই থাকিলোহেঁতেন। কিন্তু অলপ স্বাস্থ্যজনিত কাৰণত মই উপস্থিত আছোঁ, কেতিয়াবা উপস্থিত নহ'লেও যাতে কোনো কাৰ্যত বাধা বিঘিনি নহয়। আপুনি জনজাগৰণ মঞ্চৰ পৰা ৰাইজক উদ্দেশ্যি কওক কি ক'ব বিচাৰে? মই এই জনজাগৰণ মানে জনগণৰ অবিহনেতো ৰাজনৈতিক দলৰ কোনো গত্যন্তৰেই নাই, গতিকে সকলোৱে এক হ'ব লাগে। এক হৈ পেলাই আমি যিটো কৰিব লাগে, জনসাধাৰণক যিটো লাগে সেইটো উপলব্ধ কৰিবৰ কাৰণে, পাবৰ কাৰণে আমি চেষ্টা কৰিব লাগে, আৰু তাৰপিছত কৰিব পাৰিব বুলি মোৰ আশা আছে। জনজাগৰণ মঞ্চ জন্ম লগ্নৰে পৰা আপোনালোকে বিভিন্ন ঘাট প্ৰতিঘাতৰ মাজেৰে আগুৱাই গৈ আছে, হয়, এইটো ভৱিষ্যতে আপোনালোকে কেনেদৰে আগুৱাই নিব বিচাৰিছে? মানে ভৱিষ্যতটোতো তেনেকুৱা স্পষ্ট নহয়, অস্পষ্ট, যদিও আমি ভৱিষ্যতেও আমি ইয়াক আগুৱাই নিয়াত আপ্ৰাণ চেষ্টা কৰিম সকলোৱে। সামগ্ৰী হিচাপে হয়, কিন্তু আজিকালি এনেকুৱা হৈ গ'ল, গণশক্তিৰ মানুহবিলাকৰ অৰ্থ নোহোৱা নিচিনা হৈ গ'ল। কেন্দ্ৰীয় সমিতিৰ সভাপতিয়ে গৈ বিজেপিত সোমাই এতিয়া শিক্ষামন্ত্ৰী হৈ আছে, লগতে বিধায়ক কেইজনক আমি জিকাইছিলোঁ তেখেতে গৈ পেলাই বিধায়কৰ বিজেপিৰ বিধায়ক হৈ আছে। গতিকে প্ৰতিষ্ঠাপক হিচাপে আমি যিটো লৈ পেলাই কৰিছিলোঁ সেইটো আজিকালি অৰ্থ নোহোৱা হৈ গৈছে, মানে নমনা হৈ গৈছে। আৰু আমাক এই জোনাইবাসী ৰাইজক বিপথে পৰিচালনা কৰা বুলি আমি গণ্য কৰিছোঁ। গণশক্তিৰ নাম লৈ বিজেপিৰ কাম কৰাত আমাৰ জোনাইবাসী ৰাইজে অসন্তুষ্ট, সেয়ে নতুনকৈ মঞ্চ এটা গঠন কৰা ইচ্ছা কৰিছে, সেয়ে গঠন কৰিছে। আমি ৰাইজে য'ত আছে তাতে আছোঁ, স্থানীয় ৰাইজে য'ত আছে যিটো কৰিব বিচাৰিছে আমি তাতে আছোঁ। আৰু সেইটোকে আমি আপোনাৰ মতে যিটো পৰিস্থিতিত এতিয়া গণশক্তি আছে এদিন নিহেত হৈ যাব নেকি? দল এটা জন্ম লোৱাৰ পৰা শেষ হৈ যাব বুলি কোৱাটোতো সম্ভৱ নহয়, কিন্তু কষ্টটো তেনেকুৱাই আছে, ৰাস্তাটো তেনেকুৱাই আছে। নকৈ জন্ম হোৱা জনজাগৰণ মঞ্চত আপুনি ইতিমধ্যে ইয়াত আনুষ্ঠানিকভাৱে আপুনি সদস্যভুক্তি হৈছে নেকি? মোক এতিয়া এডভাইজাৰ হিচাপে বা উপদেষ্টা হিচাপে, মুখ্য উপদেষ্টা হিচাপে মোক তেওঁলোকে প্ৰস্তাৱ কৰিছে, আৰু মই সকলোৱে আৰু সমাজে যি কয়, মোৰ দলৰ সতীৰ্থসকলে যি কয়, মই তাতে আছোঁ। কাৰণ মই এতিয়া বয়সৰ কোবত বা স্বাস্থ্যজনিত কাৰণত মই বিশেষ যেনেকৈ সভাপতি হৈ আছিলোঁ গণশক্তিত, ইয়াত নাই কৰা মানে মোৰ স্বাস্থ্যজনিত কাৰণত, নহ'লে মই সভাপতিৰ দায়িত্বতেই থাকিলোহেঁতেন। কিন্তু অলপ স্বাস্থ্যজনিত কাৰণত মই উপস্থিত আছোঁ, কেতিয়াবা উপস্থিত নহ'লেও যাতে কোনো কাৰ্যত বাধা বিঘিনি নহয়। আপুনি জনজাগৰণ মঞ্চৰ পৰা ৰাইজক উদ্দেশ্যি কওক কি ক'ব বিচাৰে? মই এই জনজাগৰণ মানে জনগণৰ অবিহনেতো ৰাজনৈতিক দলৰ কোনো গত্যন্তৰেই নাই, গতিকে সকলোৱে এক হ'ব লাগে। এক হৈ পেলাই আমি যিটো কৰিব লাগে, জনসাধাৰণক যিটো লাগে সেইটো
উপলব্ধ করিবর কারণে পাবর কারণে আমি চেষ্টা করিব লাগে আর তারপিছত করিব পারিব বলি মোর আশা আছে। জনজাগরণ মঞ্চ জন্ম লগ্নরে পরে আপনাদের বিভিন্ন ঘাট প্রতিঘাতের মাঝে আগুয়া গিয়ে আছে, হয় এইটা ভবিষ্যতে আপনাদের কেনেদরে আগুয়াই নিব বিচারছে? মানে ভবিষ্যৎটো তেনেকুৱা স্পষ্ট নহয়, অস্পষ্ট, যদিও আমি ভবিষ্যতেও আমি ইয়াক আগুয়াই নিয়াত আপ্রাণ চেষ্টা করি সকলোৱে।